হে ৰাতিপুৱা বৰষুণ কিন্তু এতিয়া ফাইনেলি ৰ'দ ওলাইছে আৰু আমি এফালে ফুৰিবলৈ গৈছোঁ। বলকচোন আমি ক'তনো যাওঁ চাওঁ। মানে আজি ছানডে হয় আৰু আজিৰ দিনটো অলপ ভাল কৰিম, মানে অলপ ফূৰ্তি চূৰ্তি কৰিম। জয়ন্ত দাই আহিব, এজন মানে বহুত ধেমেলীয়া মানুহ। বলক ভিডিঅ' আৰম্ভ কৰোঁ। এইফালে মই যে কৈছোঁ ধেমেলীয়া মানুহজন এইজনে, চাওঁ হাই কৰি দিয়ক। আজি আমাৰ পল্টন, আজি আমাৰ যাত্ৰা আৰম্ভ হ'ব অটো। এইফালে দুক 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 দুককৈ অটোখন চলি গ'ল। না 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 মেৰা ষ্টাইল দেখো। এইফালে বাপেক জীয়েকৰ মৰম দেখিছে। ধেমালি চুপতি কৰি মেলি আমি চিধা পালোহি খানাৰ থালিত। আমি দেওবাৰো আছিল আৰু বাহিৰত খালেতো অলপ ভালেই লাগে ন। বাইদেউ হোটেল, আজি আমাৰ আহাৰ বাইদেউ হোটেলত। গাহৰিৰ নিচিনা গাহৰি ভাত খাই আমি বাইদেউ হোটেলৰ পৰা ওলালোঁ অটো বিচাৰিবলৈ, কিন্তু আমি অটো নাপালোঁ। সেইকাৰণে অলপ দূৰ খোজকাঢ়িলোঁ, কাৰণ খোজকাঢ়িলে ভাল স্বাস্থ্যৰ কাৰণে ন। কিমান দূৰ খোজকাঢ়িম আৰু, সেইকাৰণে আমি বিক্ৰমত উঠি বাগানে আমি এটা জেগালৈ গৈ আছোঁ। জেগাটো চাওঁ আহক। জেগাটো হৈছে এখন ডিব্ৰুগড় বিখ্যাত পাৰ্ক। চবেই চিনি পাই চাগে যোন ডিব্ৰুগড়ত থাকে, আৰু যোন ডিব্ৰুগড়ত নাথাকে কৈ দিছোঁ বাৰু। এখন ডিব্ৰুগড়ৰ এখন ফেমাছ পাৰ্ক হয়, খনিকৰ পাৰ্ক নামটো। এই খনিকৰ পাৰ্কৰ পৰা মই কেইটামান ধুনীয়া ধুনীয়া ক্লিপ আপোনালোকলৈ আগবঢ়াইছোঁ। ক্লিপকেইটা চাওকচোন, অলপ চিনেমেটিক টাইপ ভিডিঅ'। কিন্তু খনিকৰ পাৰ্কত বহুত কিছুমান মই বেয়া বস্তু দেখিলোঁ, এইকেইটা পিছলৈ দেখাম বাৰু। चल ढूंढ लाए सारी मासूम सी खुशियां, चल भूल जाए फासले। এই ট্ৰেইনখন আগতে আছিলে, এতিয়া বন্ধ হৈ গ'ল ন। সৰুতে অহা লাষ্ট যে স্কুলৰ পৰা আনিছিলে নেকি, এইখন ফেভৰেট আছিলে। কিখন এনেকুৱা পাৰ্ক চাৰ্কলৈ আহিলে এনেকুৱা লাগে যেন আমাৰ সৰু কালটো আকৌ ঘূৰি আহিছে, নহয় জানো? কমেণ্ট কৰি জনাবচোন। এইফালে চাওক, সৰু কালটো আকৌ ঘূৰাই নিবৰ কাৰণে আমাৰ বায়ে জোল নাজুলিছে। তলত পানী আছিলে কাৰণে পৰা নাছিলে ভালকৈ। আমি চবে বহুত ফূৰ্তি কৰিলোঁ সেইদিনাখন। মই নজুলিলোঁ কাৰণ পানী আছিলে তেতিয়া, ভাল নালাগিলে। পাৰ্কখনলৈ আহিলোঁ, ভাল লাগিলে। কিন্তু পাৰ্কখনলৈ আহি এটা কথা বেয়া লাগিলে, এই পাৰ্কখনলৈ মই সৰুতে অহা, আজি কমচে কম 5 বা 6 বছৰ তাতকৈ আগতেই। কিন্তু পাৰ্কখন যেনেকুৱা আছে, পাৰ্কখন মানে অলম'ষ্ট তেনেকুৱাই। মানে পাৰ্কখন অলপ হ'লেও, মানে মোৰ মতে অলপ হ'লেও বদলাব লাগিছিলে পাৰ্কখন। মানে ৰং চং কৰি মেলি আপগ্ৰেড কৰিব লাগিছিলে। আগৰ টাইপৰে মানে আছে আৰু বস্তুবিলাক। আৰু এটা, এইখন হয় পাৰ্কৰ কেণ্টিন। আৰু এটা কথা, পাৰ্কখনলৈ আহি মানে এটা জেগাত এনেকুৱা আছিলে জংঘলখিনি কটা, আৰু এটা জেগাত এনেকুৱা আছিলে মানে জংঘল বহুত বেছি আছিলে। মানে গৰম দিনত সাপৰো ভয় আছে আহিবলৈ। পাৰ্কখন যদি আপগ্ৰেড কৰে, ভাল কৰে, ভাল লাগিব আৰু। সিমানে কম নহয় আৰু কিমান কম, কাৰণ ডিব্ৰুগড়ত থকা মানুহ যে ডিব্ৰুগড়ত যদি ভাল বস্তুটো যদি ভাল হৈ গৈ থাকে, নিশ্চয় বহুত ভাল লাগিব, নহয় জানো? এতিয়া আমি পাৰ্কখনক বিদায় দি মেলি পাৰ্কৰ পৰা ওলাই আহিছোঁ। আমাৰ ধেমেলীয়া মানুহজনে ইমান একো নকৰিলে, কাৰণ গৰম ইমান পৰিলে যে। সেই ধেমালিটো হেৰিয়াৰ মাজতে কি ক'ম আৰু,
খতম হৈ যোৱা নিচিনা এতিয়া আমি ঘূৰিছোঁ আৰু লাহেকৈ পাৰ্কৰ পৰা আজি ভ্লগটো ইমানটাও খাচ নাছিলে নিচিনা মোৰ লাগিলে আজি ঘূৰি আকৌ বায়ে তাত ভালকৈ জ্বলিবলৈ নাপালে কাৰণে আমি আৰু এখন পাৰ্কত জ্বলিলোহি আহি মেলি আজি মানে পাৰ্ক জ্বলা টাইপৰে হৈছে ব'লকচোন কোনখন পাৰ্কতনো বায়ে জ্বলিলেহি চাওঁ আহক এইফালে দাণ্ডা উঠাই দিলে আমি নেক্সট পাৰ্কখনৰ কাৰণে আগবাঢ়িছোঁ এতিয়া কোনখন পাৰ্ক কি পাওঁ এইফালে পাৰ্ক পোৱাৰ আগতে কিবা আন্দোলন চলি আছিলে এইখন হৈছে এখন লোকেল পাৰ্ক মানে ফ্ৰী ফৰ অল চবৰ কাৰণে মানে ফ্ৰী হৈ আছে আৰু এই পাৰ্কখনতে বায়ে জ্বলিলেগৈ এইজনী জ্বলিবলৈ গৈছে তাত নেপালে ইয়াত একদম শান্তিমতে জ্বলি ল'লে আৰু এইফালে কি ধুনীয়া দৃশ্য এটা দেখিলোঁ চাওকচোন নিজৰ মানে বাপেকে ছোৱালীজনী জ্বলাই আছে কি ধুনীয়াকৈ দেখি ধুনীয়া লাগি গ'ল মনটো এইখন পাৰ্কখন চিলড্ৰেন পাৰ্ক এই পাৰ্কখনতে আমি সোমালোঁ তাৰপিছতে আমি আহি মেলি চিংৰা চাহ খালোঁ আৰু আজি ভ্লগটো ইমানেই আছিলে বাই বাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব